আৰু এইপিনে ধুনীয়াকৈ মিক্স কৰা হৈ গৈছে। আৰু ইটাটো বনাবৰ কাৰণে কি কি লাগে আপোনালোকক ধুনীয়াকৈ কৈ দিছোঁ। চিমিট লাগিব, তাৰপাছত বালি লাগিব, আৰু শিল লাগিব, শিল অকণমান সৰু সৰু টাইপৰ লাগিব ধুনীয়াকৈ। আৰু সেইপিনে এতিয়া ধুনীয়াকৈ বনাই থকা হৈছে, ধুনীয়াকৈ দেখুৱাইছোঁ আপোনালোকক। আৰু ইটা বনাবৰ কাৰণে এইপিনে ফৰ্মা দেখিছে আপোনালোকে, প্লাষ্টিকৰ ফৰ্মা ধুনীয়াকৈ। আৰু এই ফৰ্মাটো আপোনালোকে ধুনীয়াকৈ অৰ্ডাৰ দি আনিব লাগিব, বহুত বেছি ধুনীয়া হয় আৰু ভাল লাগে, আৰু অকণমান ডাঙৰ ডাঙৰ হয়, বহুত বেছি ধুনীয়া। আৰু ধুনীয়াকৈ বনাই আছে এইপিনে আপোনালোকক দেখুৱাইছোঁ ধুনীয়াকৈ কেনেকৈ বনোৱা হয়। চাই থাকো আৰু এতিয়া আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ যে এই প্ৰকাৰ ইটাটো কেনেদৰে বনোৱা হয়। তো আপোনালোকে ধুনীয়াকৈ চাই থাকক আৰু লাইভ দেখুৱাইছোঁ আপোনালোকক ধুনীয়াকৈ। আমাৰ যিহেতু দাদা দুজনে এই ফেক্টৰীখন খুলিছে আৰু ধুনীয়াকৈ তেখেতসকলে বনাবলৈ চেষ্টা কৰিছে, চাওক আপোনালোকক ইয়াৰ পৰা কিবা এটা শিকিব পাৰিব, বাকী আপোনালোকৰ কিবা এটা লাভ হ'ব বুলি এই ভিডিঅ'টো আপোনালোকৰ মাজত দিছোঁ। আৰু এনেকৈ আপোনালোকে ফৰ্মাত মছলাখিনি ধুনীয়াকৈ মাৰি লৈ ল'ব লাগিব, তেতিয়াহে টাইটটো বান্ধিব। এইফালে ধুনীয়াকৈ মছলাবোৰ ফৰ্মাত মাৰি লৈ লোৱা হয় আৰু মাৰি লৈ কেনে সেইপিনে ৰ'দত নিয়া হয় শুকাব দিবৰ কাৰণে, যিহেতু শুকাব লাগিব। আৰু আপোনালোকক ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰোঁ ইয়াত কেনেকৈ পেকিং কৰা হয়। আৰু তাৰপিছত আগপিনে লৈ যাব লাগে ৰ'দত, অকণমান শুকাব দিব লাগে, তেতিয়া টাইটটো ধুনীয়াকৈ টাইট হ'ব। টাইট হ'লেহে ফটো দিয়া হৈ থাকিব ধুনীয়াকৈ। আৰু পিনে দেখা পাইছে ধুনীয়াকৈ আনি ইয়াত শুকাব দিয়া হৈছে ধুনীয়াকৈ, তেতিয়াহে অকণমান টাইটটো ল'ব আৰু ধুনীয়াকৈ। আৰু জাষ্ট দাদাহঁতে এই ফেক্টৰীখন খুলিছেহে মাত্ৰ, আৰু খুলি কিনে তেখেতসকলে বহুখিনি লাভান্বিত হৈছে আৰু বহুখিনি ইতিমধ্যে তেখেতসকলে বিক্ৰীও কৰিলে আৰু বহুখিনি টকা উপাৰ্জন কৰিলে। আৰু অতি কম খৰচতে আপোনালোকক এনেকৈ টকা উপাৰ্জন কৰিব পাৰে বা বহুখিনি বনাইছে আপোনালোকে দেখিবলৈ পাইছে চাওক, যদি আপোনালোকক লাগে নিব পাৰিব। আৰু এই চিমেণ্ট ইটাবোৰ বনাবৰ কাৰণে কোনো ধৰণৰ আপোনালোকৰ মেচিনৰ দৰকাৰ নাই, জাষ্ট আপোনালোকে ধুনীয়াকৈ ফৰ্মাবোৰ অৰ্ডাৰ দিয়া নহওক আৰু ঘৰতে ধুনীয়াকৈ আপোনালোকে অতি কম খৰচতে ধুনীয়াকৈ আপোনালোকে বনাব পাৰে। আৰু বনাই আপোনালোকে ইয়াৰ পৰা বহুতো লাভান্বিত হ'ব পাৰে ধুনীয়াকৈ। আপোনালোকে যদি ঘৰ বনাম বুলি ভাবি আছে ধুনীয়াকৈ ঘৰতে নিজে ধুনীয়াকৈ কম খৰচত বনাই তাত আপোনালোকে ধুনীয়াকৈ ঘৰত লগাব পাৰে ধুনীয়াকৈ, বহুত বেছি ভাল হ'ব। আৰু এনেকৈয়ে দাদাহঁতে এই ফেক্টৰীখনৰ বাবে দিনে ৰাতি কষ্ট কৰিছে ধুনীয়াকৈ আপোনালোকে দেখাই পাইছে ইয়াত কেনেকৈ এই পকাৰ ইটাটো বনোৱা হয় আৰু ধুনীয়াকৈ বনাই আছে চাওক আপোনালোকে দেখা পাইছে। আৰু তাত বনাই কেনে ধুনীয়াকৈ আগপিনে ৰ'দত শুকাব দিয়া হয়, যিহেতু শুকাব লাগিব তেতিয়াহে অকণমান টাইটটো বান্ধিব ধুনীয়াকৈ। আৰু এনেকৈ কষ্ট কৰি আছে আপোনালোকে অকণমান আৰু এনেকৈ ধুনীয়াকৈ ইটা বনোৱা কাৰ্য আছে, ধুনীয়াকৈ চলি আছে আৰু। আৰু এইপিনে দেখা পাইছে আপোনালোকে ধুনীয়াকৈ তো বনাই বনাই ধুনীয়াকৈ ইয়াত শুকাইছে আৰু শুকাই কিনে ধুনীয়াকৈ ইয়াত থৈ দিছে ধুনীয়াকৈ। এইপিনে দেখা পাইছে আপোনালোকে বহুখিনি আছে ইয়াত, আৰু লাগে যদি আপোনালোকে নিব আহিব পাৰিব। আৰু সেইপিনেও আছে ধুনীয়াকৈ সকলোখিনি দেখুৱাইছোঁ। আৰু এইপিনে ধুনীয়াকৈ এইখিনি আছে আৰু বাকী আগত সেইপিনে আছে ধুনীয়াকৈ দেখুৱাইছোঁ সকলোখিনি চিটাক। আৰু এতিয়া আগপিনে গৈ আছোঁ, আগপিনে গৈ ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। এইপিনে এটা ধুনীয়াকৈ শুকাব দিয়া হৈছে ধুনীয়াকৈ। এতিয়া আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম যে এই ইটাটোৰ পৰা আপোনালোকে কেনেকৈ লাভান্বিত হ'ব বা এই ইটাটোৰ দাম কিমান হ'ব আৰু এই ইটাটো এদিনত কিমান মান প্ৰস্তুত কৰিব পৰা যায় সকলোখিনি আপোনালোকক ধুনীয়াকৈ ডিটেইলছ জনাই দিম। আৰু আপোনালোকে ভিডিঅ'টো দেখা লাগিছে, যিহেতু দাদা দুজন আছে, দুজনে যিহেতু প্ৰস্তুত কৰিছে ইটাবোৰ, আৰু তেখেতসকলকে সুধিব বিচাৰিম আৰু কেনেকৈ কি কৰে কি নকৰে সকলোখিনি চাই থাকক। আৰু এতিয়া এই ইটাবোৰ প্ৰস্তুত কৰা দাদা দুজনৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ইটাবোৰৰ দাম কিমান বা এদিনত কিমান প্ৰস্তুত কৰিব পৰা যায়। তো পোনপ্ৰথমতে সুধিব বিচাৰিছোঁ এই ইটাবোৰৰ দাম কিমান হ'ব? এটা পাৰ পিচ 10 টকা কৰি হয়। আৰু এদিনত কিমানমান পিচ বনাব পৰা যায়? নিজৰ লগত কথা, মোটামুটি 300-350 নিজৰ লগত কথা, যিমান কাম কৰিব পাৰা নিজৰ লগত কথা। হয় ঠিকে আছে। তো আপোনালোকে এদিনত যিমান চেষ্টা কৰিব বনাব পৰা সিমান বনাব পাৰিব আপোনালোকে। তো হ'লেও 300-400 বনাব পৰা যায় আৰু গোটেই এনেকুৱা। আৰু যদি কোনোবাই নিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম নেকি? নিশ্চয় নিশ্চয়। আৰু আপোনালোকে 10 টকাতে পাব ইটা। তো এইপিনে দেখা পাইছে আপোনালোকে ধুনীয়া, তো 10 টকাতে পাই যাব ইটা ধুনীয়াকৈ। যদি আপোনালোকে নিব বিচাৰে বা আপোনালোকে ঘৰত লগাব বিচাৰে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰে, নাম্বাৰ থাকিব ডিছক্ৰিপশ্যনত। ধুনীয়াকৈ 10 টকাতে পাই যাব আপোনালোকে। তো এইপিনে দেখিছে আপোনালোকে দুজন দাদা আছে ধুনীয়াকৈ, তো যিহেতু তেখেতসকলে প্ৰস্তুত কৰিছে ইটাবোৰ ধুনীয়াকৈ। আৰু এতিয়া আমি সকলোৱে জানিবলৈ চেষ্টা কৰিম যিহেতু এই ইটাবোৰ বনাইছে আৰু ইটাবোৰ বনাবৰ কাৰণে ফৰ্মা যিহেতু দৰকাৰ হ'ব, আৰু ফৰ্মাবোৰ ক'ৰ পৰা আনিছে সকলোখিনি জানিবলৈ চেষ্টা কৰোঁ। তো তাৰ আগতে ফৰ্মাটো ক'ৰ পৰা আনিছে জানিবলৈ চেষ্টা কৰোঁ। আৰু ক'ৰ পৰা আনিছে দাদা ফৰ্মাটো? এই ফৰ্মা যিটো ইটা বনাবলৈ ফৰ্মা লাগে, আনিছোঁ বেংগলোৰৰ পৰা। বেংগলোৰত কাম কৰি আছিলোঁ আমি, তাত বেংগলোৰৰ পৰাই আনিছোঁ অৰ্ডাৰ। তো শুনিলে আপোনালোকে বেংগলোৰৰ পৰা ধুনীয়াকৈ অৰ্ডাৰ দি আনিছে। তো আপোনালোকক এনেকৈ আনিব পাৰে। আৰু ইতিমধ্যে এই ইটাবোৰ কিমানখিনি বিক্ৰী কৰিলা ধুনীয়াকৈ এবাৰ জনাই দিয়াচোন? মোটামুটি 5,000 বিক্ৰী কৰিছোঁ। বটা আৰু অৰ্ডাৰ আছে 5,000-6,000 এনেই সৰু সুৰাকৈ বিক্ৰী কৰি আছোঁ, মাত্ৰ আৰম্ভ কৰিছোঁহে। জাষ্ট দাদাহঁতে যিহেতু আৰম্ভ কৰিছে এই বিজনেছটো ধুনীয়াকৈ আৰু সুন্দৰভাৱে চলি যাব, তো তাৰে কামনা কৰিছোঁ। আৰু কিছুমান জানিবলগীয়া কথা আছে এই বিজনেছটোৰ বিষয়ে, তেওঁলোকে জানি আছোঁ আৰু আপোনালোকক দেখুৱাবলৈ দিব চেষ্টা কৰিম। আৰু ভিডিঅ'টো সকলোকে চাই দিব, আৰু অকণমান জানিবলগীয়া কথা আছে বহুখিনি। তো চাই থাকক ধুনীয়াকৈ। আৰু এই বিজনেছৰ যিহেতু ইটা বনোৱা আইডিয়াটো ক'ৰ পৰা আপোনালোকে আনিলে? এইটো আইডিয়াটো বেংগলোৰতে এইবিলাক বনাইছিলোঁ আমি, বেংগলোৰৰ পৰা এনেকৈ বেংগলোৰত 3 বছৰমান বনালোঁ, বনাই কিনে এতিয়া ঘৰত নিজে বনাই আছোঁ বিজনেছ ফৰ্মাইটি। হয়,
আৰু ইফালে যেহেতু দাদা দুজন আছে দুজনৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰোঁ যেহেতু এই ইটাবোৰ ধুনীয়াকৈ বনাইছে আৰু ইটাবোৰ বনাওঁতে এক বেগত কিমানটা ইটা হয় এনেই মেচিন হ'লে 150-150টামান বনাব পৰা যায় আৰু আমাৰ যিহেতু মেচিন নাই সেইকাৰণে 120-110 এনেকৈ পাৰফেক্ট কিমান ওলায় সেইটো ক'ব নোৱাৰে আৰু 110-120 এনেকুৱা ওলায় আৰু আপোনালোকক কিন্তু ধুনীয়াকৈ আগতীয়াকৈ কৈ দিছোঁ এইটাটো বনাবৰ কাৰণে চিমেণ্ট বালি আৰু লগতে শিল লাগে আৰু লগতে ইয়াৰ লগতে আৰু কিবা বেলেগ বস্তু দিয়া নেকি দিয়ে ডক্টৰ ফিক্সিট বুলি এটা কেমিকেল আছে সেই কেমিকেলটো ইউজ কৰোঁ আৰু সেই কেমিকেলটো ইউজ কৰিলে এইটাটো বহুত মজবুত হয় আৰু টাইট হয় বহুত টাইট হয় ভাল হয় ভাল হয় আৰু বহুত আৰু বহুত বেছি শক্ত হয় আৰু দেখিবলৈ বহুত বেছি ধুনীয়া হয় আৰু আপোনালোকে দেখা পাইছে আৰু ঘৰৰ কাৰণে বহুত বেছি মজবুত আৰু এইটাটো ভাল লাগে আৰু আপোনালোকক দেখুৱাই দিছোঁ এইটাটো এনেকৈ মাৰিলে চাউণ্ড চাউণ্ড শুনিছেনে আপোনাৰ চাউণ্ড দেখা পাইছে আপোনালোকে দুটা ইটা একেলগে মাৰি দিলে ভাঙি নাযায় আৰু খেলাই দিলে দেখিছে আপোনালোকে এনেকৈ ফেলাই ওপৰৰ পৰা ফেলাই দিলে তো নাভাঙিব আৰু এতিয়া শেষত আকৌ এবাৰ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ যে এই ইটাবোৰ কেনেকুৱা ধৰণৰ অৰ্থাৎ পকাৰ ইটা কেনেকুৱা ধৰণৰ আৰু কেনেকুৱাকৈ বনোৱা হয় বা কেনেকুৱা কি আৰু কিমান বেছি ধুনীয়া শক্ত হৈ আছে আপোনালোকে দেখা পাইছে আছে শুকাই শুকাই একেবাৰে খটখটীয়া হৈ গৈছে আৰু আপোনালোকক যদি লাগে আপোনালোকে কণ্টেক্ট কৰি ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া আছে কণ্টেক্ট কৰি আপোনালোকে নিব পাৰিব তো এয়া অকণমান আগতে শুকাব দিয়া হৈছে শুকাইছে এতিয়া খটখটীয়া হৈ গৈছে আৰু আৰু দেখাই পাইছে আপোনালোকে কিমানখিনি এদিনত বনাব পৰা যায় আৰু ধুনীয়াকৈ বনাইছে একথাসকলে তো দাদাহঁতে দুয়োটা দাদাই ধুনীয়াকৈ বনাইছে আৰু আপোনালোকে মোৰ পিছফালে দেখা পাইছে ইটা যিহেতু ইটা আমাৰ গাঁৱত দাদা দুজনে ধুনীয়াকৈ এই ফেক্টৰীখন খুলিছে ধুনীয়াকৈ বনাই আছে ভাবিছোঁ আপোনালোকক মাজুলী এটা ভিডিঅ' দিম বুলি আপোনালোকক ইয়াৰ পৰা কিবা এটা লাভান্বিত হ'ব পাৰিব বা ইয়াৰ পৰা কিবা এটা শিকিব পাৰিব তাৰবাবে ভাবিলোঁ এটা ভিডিঅ' এটা বনাই দিওঁ বুলি গতিকে ধুনীয়াকৈ আপোনালোকৰ মাজুলী ধুনীয়া ডিটেইলছ দি দিলোঁ গতিকে আপোনালোকে যদি লাগে তো তেনেহ'লে আহিব পাৰিব লগতে ডেছক্ৰিপশ্যনত নাম্বাৰবোৰ থাকিব তো আপোনালোকে কটা কৰি ধুনীয়াকৈ নিব আহিব পাৰিব ইতিমধ্যে বহুখিনি বিক্ৰী কৰিছে বাৰু যদি আপোনালোকে লাগে তেনেহ'লে আহি কিনে আপোনালোকে লৈ যাব পাৰিব ধুনীয়াকৈ তো ভাবিলোঁ আহি পেলাই এটা ভিডিঅ' দিওঁ বুলি আপোনালোকক কিবা এটা শিকিব পাৰিব বা লাভান্বিত হ'ব বুলি আৰু আজি ভিডিঅ'টো এইখিনি আছিল যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰক আৰু নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰক নতুন এটা ভিডিঅ'ত আপোনাক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে আছোঁ বাই বাই জয় অসম।